এজন ৰজা এদিন তেওঁৰ তিনিজন মন্ত্ৰীক আদেশ দিলে, তিনিওজনে এখন এখন খালী বেগ লৈ ওচৰতে থকা হাবিখনলৈ যোৱা আৰু ভাল ভাল ফল মূলেৰে বেগকেইখন ভৰাই আনিবা, কথামতেই কাম। তিনিওজন ওলাল হাবিলৈ। প্ৰথম মন্ত্ৰী, তেওঁ ভাল ভাল ফল মূল বাছি বাছি বেগত ভৰালে। দ্বিতীয় মন্ত্ৰী, ৰজাইতো গোটেই বেগখন নাচাই সেয়ে তলত পচা বেয়া ফল ভৰাই ওপৰত কেইটামান ভাল ফলেৰে বেগখন ভৰালে। তৃতীয় মন্ত্ৰী, ৰজাৰ বেগ খুলি চাবলৈ ইমান সময় নাই সেয়ে তেওঁ শুকান ঘাঁহপাত আদিৰে বেগ ভৰাই লৈ গ'ল। দৰবাৰত হাজিৰ হোৱাৰ পিছত ৰজাই আদেশ দিলে, তিনিওজন মন্ত্ৰীক কাৰাগাৰত বন্দী কৰিব লাগে 7 দিনৰ বাবে, তিনিওকে বেলেগ বেলেগকৈ, আৰু তেওঁলোকক খাবলৈ একো দিয়া নহ'ব। তেওঁলোকে হাবিৰ পৰা যি আনিছে তেওঁলোকৰ লগত দি দিয়ক। প্ৰথম মন্ত্ৰী, তেওঁ বেগত অনা ফল মূল খাই 7 দিন কটালে। দ্বিতীয় মন্ত্ৰী, দুদিন ভাল ফল খোৱাৰ পিছত তেওঁ পচা বেয়া ফল খাই অসুস্থ হৈ পৰিল। তৃতীয় মন্ত্ৰী, তেওঁ খাবলৈ নাপায় শুকাই মৰিল। দ্য মৰেল অৱ দ্য ষ্টৰী, আপোনাৰ চিন্তাধাৰা যেনে হ'ব আপুনি তেনে ফলেই পাব। হয়তো আপুনি নিজে ভাবিব আপুনি বহুত চতুৰ, আনক ঠগাইছে, কিন্তু নহয়, আচলতে আপুনি নিজে ঠগিছে। স্ত্ৰী যেতিয়া পৰপুৰুষৰ প্ৰেমত পৰে তেতিয়া 5টা কমন লক্ষণ দেখিব পোৱা যায়। নাম্বাৰ 1, স্বামীয়ে কৰা কোনো ভাল বেয়া কামতে অভিযোগ নকৰে। নাম্বাৰ 2, স্বামীৰ লগত হাঁহি মাতি থাকে কিন্তু বেছি সময় নিদিয়ে। নাম্বাৰ 3, আগৰ তুলনাতকৈ বেছি সাজন কাচন কৰে আৰু নিজকে স্বাধীন বুলি ভাবে আৰু তেনেকুৱা আচৰণ কৰে। নাম্বাৰ 4, মাকৰ ঘৰলৈ বেছি অহা যোৱা কৰে আৰু গ'লে আগৰ তুলনাতকৈ বেছিদিন থাকিব বিচাৰে। নাম্বাৰ 5, তেওঁ ব্যৱহাৰ কৰা ফোনটো যিকোনো প্ৰকাৰে আপোনাৰ পৰা দূৰত বা লুকুৱাৰ চেষ্টা কৰে। তিতা হ'লেও কেইফাকিমান সত্য কথা। নাম্বাৰ 1, মধ্যবয়সী মানুহজনেও বিয়াৰ কাৰণে কম বয়সী ছোৱালী বিচাৰে। নাম্বাৰ 2, প্ৰতিদিনে যৌনপল্লীত যোৱা ল'ৰাজনেও বিয়াৰ কাৰণে ভাৰ্জিন ছোৱালী বিচাৰে। কি সুন্দৰ বিচাৰধাৰ নহয় জানো? নাম্বাৰ 3, এজনীৰ পিছত এজনীক তোমাক নাপালে মৰি যাম, বিয়া পাতিলে তোমাকেই পাতিম বুলি প্ৰতিশ্ৰুতি দিয়া ল'ৰাজনে শেষত মা দেউতাৰ পচন্দৰ ছোৱালীজনীক বিয়া পাতে, বা মা দেউতাৰ কি একান্ত বাধ্য পুত্ৰ। নাম্বাৰ 4, প্ৰতি নিশাই সাৰে থাকি চেট কৰা ল'ৰাজনেও বিচাৰে তেওঁৰ হ'ব লগা ৱাইফজনীৰ যাতে ফেচবুক আইডি নাথাকে। কি আজব চিন্তাধাৰা নহয় জানো? নাম্বাৰ 5, এজনী থৰহিতা ছোৱালী কোনো ঘৰৰ বোৱাৰী হোৱাৰ অধিকাৰ নাৰাখে, কিন্তু নিয়মিত যৌনপল্লীত যোৱা ল'ৰাজন ঠিক সময়মতে বিয়া পাতি সংসাৰ কৰি আছে। আমাৰ সমাজৰ কি অদ্ভুত মানসিকতা। নাম্বাৰ 6, এজন ল'ৰাই 30, 40, বা 50 বছৰলৈ বিয়া নাপাতিলেও কোনো কথা নাই ওচৰ চুবুৰীয়া, কিন্তু ছোৱালী এজনীৰ 20 বছৰ হ'লেই নিজৰ মা দেউতাতকৈ কাষৰ খুৰীমা আৰু আইতাহঁতৰ টোপনি নহা হয়। সেই ভয়তে এতিয়াও বহু মা দেউতাকে কম বয়সতে ছোৱালীজনীক বিয়া দি দিয়ে। পৃথিৱীত কেতিয়াও কোনো মানুহে পৰ চৰ্চা কৰি সফল হোৱা নাই। যিয়ে সফল হৈছে তেওঁ নিজৰ চৰ্চা কৰিছে, নিজৰ ক'ত ভুল হ'ল কিয় হ'ল তাতে সম্পূৰ্ণ প্ৰকাশ কৰিছে, সেয়ে আনৰ চৰ্চা নকৰি নিজৰ কৰক। পঢ়া বয়সত প্ৰেম কৰি ভৱিষ্যত নষ্ট নকৰিব, প্ৰথমে কেৰিয়াৰ কৰক, তাৰপিছত প্ৰেম কৰিবলৈ যথেষ্ট সময় পাব। মনত ৰাখিব, টকা নাথাকিলে কোনো সম্পৰ্কই নিটিকে। সুন্দৰ চেহেৰা লৈ অহংকাৰ নকৰিব, কাৰণ মৃত্যুৰ পিছত আপোনাক চুই গা নোধোৱাকৈ ঘৰত নোসোমায়। ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব, ভাল লাগিলে লাইক এটা কৰি দিব, আৰু আগলৈ এনেকুৱা ভিডিঅ' চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি ৰাখিব। আজিলৈ ইমানে, ধন্যবাদ। জয় আই অসম।